সক দুয়ো ভাগত বতৰ কিছু প্ৰতিকূল আছিল আৰু এই মুহূৰ্তত বতৰ কিছু ফৰকাল হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে মই যেতিয়া এই মুহূৰ্তত নলবাৰী হৰি মন্দিৰৰ বাকৰিত আছো আৰু হৰি মন্দিৰৰ বাকৰিত অনুষ্ঠিত হোৱা যে হাৰদীয় দুৰ্গা পূজা এই দুৰ্গা পূজা চলি লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে আৰু পাপৰি পোনপ্ৰথমে পৰিৱেশটো দেখুৱাৰ পূৰ্বে প্ৰথমে আজি আপোনাকো মই মহাসপ্তমীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ জৰিয়তে ND24 চাই থকা প্ৰতিগৰাকী দৰ্শকক মহাসপ্তমীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু এই মুহূৰ্তত যিহেতু আমি নলবাৰী হৰি মন্দিৰ বাকৰিৰ পৰা হৰি মন্দিৰ চৌহদত অনুষ্ঠিত হোৱা যে শাৰদীয় দুৰ্গা পূজা সেই দুৰ্গা পূজাৰ পৰিৱেশটো পোনপটীয়াকৈ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত যি নাগাৰা নাম নামনি অসমৰ এক অন্যতম সংস্কৃতি নাগাৰা নাম আৰু এই মন্দিৰৰ যি শাৰদীয় দুৰ্গা পূজা সেই দুৰ্গা পূজাত নাগাৰা নাম পৰিৱেশন কৰা হৈছে ইয়াত মেলা অনুষ্ঠিত হৈছে সমানে ইয়াত থকা যি মৃন্ময় মূৰ্তি সেই মৃন্ময় মূৰ্তি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টে সেই দৃশ্য কিছু দেখুৱাৰ চেষ্টা কৰিব কিন্তু এই মুহূৰ্তত লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে মোৰ লগত হৰি মন্দিৰৰ এই যি দুৰ্গা পূজা উদযাপন সমিতি আছে সেই উদযাপন সমিতিৰ বিষয়ববীয়া আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আজি মহাসপ্তমীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ হৰি মন্দিৰৰ বাকৰিত কেৱল ৰাসেই নহয় দুৰ্গা পূজাৰ পৰিৱেশটো কিন্তু এতিয়া ৰাসদৃশ হৈ পৰিছে জনসমুদ্ৰত পৰিণত হৈছে আপোনালোক NDTVৰ সকলো কৰ্মকৰ্তাক লগতে আপোনালোককো শাৰদীয় দুৰ্গা উৎসৱৰ আমি সম্বৰ্ধনা জনাইছোঁ আপোনালোকে দেখিছে এই বতৰ প্ৰতিকূল তথাপিও আমাৰ হৰি মন্দিৰৰ বাকৰিত বিৰ্দি ভাত নোপোৱা অৱস্থা হাজাৰ হাজাৰ ভক্তগণ অলপ বতৰ ফৰকাৰ হোৱাৰ লগে লগে ইয়ালৈ আহিছে আমি হৰি মন্দিৰ পৰিচালনা সমিতি আৰু দুৰ্গা উৎসৱ পৰিচালনা সমিতি এইবুলি আমি মা দুৰ্গাক আমি আদৰি লৈছোঁ আৰু এই উৎসৱৰ যিহেতু বিভিন্ন তিথি বা লগ্নৰ যিটো সন্ধিক্ষণ এই সন্ধিক্ষণৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি সপ্তমী তিথিৰ পূজা ভাগ ইতিমধ্যে গৈছে আৰু আমাৰ এই হৰি মন্দিৰৰ বাকৰিত দুৰ্গা উৎসৱৰ লগে লগে এই মিনি মেলা আহিছে মেলালৈ মানুহৰ আকৰ্ষণ যথেষ্ট যিহেতু শৰৎ মানে হৈছে উৎসৱ শৰৎ মানে হৈছে আশা প্ৰত্যাশা গতিকে আশা প্ৰত্যাশাৰ প্ৰতি নজৰ ৰাখি ভক্তগণ ওলাই আহি নিজৰ মনৰ আশা পূৰণ কৰিবলৈ মা দেৱীমাৰ ওচৰত প্ৰাৰ্থনা জনাইছে আপোনাক ধন্যবাদ জনাইছোঁ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ মহাসপ্তমীৰ সন্ধিয়াৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ ৰাসেই নহয় এতিয়া নলবাৰী হৰি মন্দিৰ বাকৰিত কিন্তু আজি দুৰ্গা পূজাটো জনসমুদ্ৰত পৰিণত উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ আধ্যাত্মিক অনুষ্ঠান হৈছে শ্ৰী শ্ৰী হৰি মন্দিৰ আৰু হৰি মন্দিৰত অইনবেলীৰ দৰে এইবুলিও আমি এই দুৰ্গা পূজাৰ আয়োজন কৰিছোঁ আজি মহাসপ্তমী ইয়াত লোকে লোকাৰণ্য হৈ পৰিছে আপোনালোকেও দেখিছে আৰু আপোনালোকৰ মাধ্যমেৰে সমূহ অসমবাসী ৰাইজক আমি হৰি মন্দিৰ পৰিচালনা সমিতিৰ পৰা আমি দুৰ্গা পূজাৰ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মা দেৱী দুৰ্গাৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যে অসমখনত শান্তি সমৃদ্ধি আৰু ভাতৃত্ববোধেৰে যাতে আমি সুন্দৰভাৱে বসবাস কৰিব পাৰোঁ আৰু এটা সুন্দৰ পৰিৱেশেৰে সমাজখনক যাতে আগুৱাই লৈ যাব পাৰোঁ আৰু ইয়াত আমি আপোনালোকে দেখি পাইছে আজি মহাসপ্তমী ইতিমধ্যে নাগাৰা নাম আৰম্ভ হৈছে তাৰ লগে লগে দেৱীক আৰাধনা ইয়াত বিভিন্ন প্ৰান্তৰ ৰাইজ আহিছে আমি এই অহা অষ্টমী নৱমী দশমীক এই প্ৰতিটো কাৰ্যসূচীত আমি সমূহ অসমৰ ৰাইজক আমি হৰি মন্দিৰ বাকৰিলৈ আমন্ত্ৰণ জনাইছোঁ নিশ্চয়কৈ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ হৰি মন্দিৰৰ বাকৰি আজি নলবাৰীৰ পৰা দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰ ভাস্কৰে সহযোগিতা আগবঢ়াইছে ভাস্কৰক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া হৈছিল নলবাৰীৰ হৰি মন্দিৰৰ পৰিৱেশ নলবাৰীৰ হৰি মন্দিৰেই হওক বা নলবাৰীৰ আন আন যিকেইটা পূজা মণ্ডপ আছে বেলঘৰতো আমি দেখিবলৈ পাইছোঁ যে পুৱাৰ ভাগৰে পৰা অগনন ভক্তৰ সমাগম ঘটিছে আৰু কেৱল নলবাৰীয়ে নহয় শদিয়াৰ পৰা ধুবুৰীলৈকে দুৰ্গোৎসৱৰ আনন্দত সকলো এতিয়া বিশেষভাৱে মতলীয়া হৈ পৰিছে সুন্দৰ সুন্দৰ সাজ সজ্জাৰে সকলো ওলাই আহিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত